আজি মই আকৌ এটা DIY ফেস মাস্ক লৈ আপোনালোকৰ লগত শেয়াৰ কৰিব ওলাইছো আপোনালোকৰ হেলথি স্কিন আৰু ব্ৰাইটনেছ স্কিনৰ কাৰণে বহুত উপকাৰী হয় এই DIY ফেস মাস্কটো 100% অৰ্গানিক হয় আপোনালোক এই ফেস মাস্কটো ইউজ কৰি বহুত উপকাৰী হ'ব বহুত বেছি লাভান্বিত হ'ব তো আহক পলম নকৰি ভিডিওটো আৰম্ভ কৰোঁ নমস্কাৰ সকলোকে স্বাগতম জনাইছো জেচিকা প্ৰেম ইউটিউব চেনেললৈ আশা কৰিছো সকলো ভালে আছে কুশলে আছে আৰু হেলদি হৈ আছে আৰু এই যেটো মই DIY ফেস মাস্ক আপোনালোকৰ লগত শেয়াৰ কৰিব ওলাইছো 100% অৰ্গানিক হয় আপোনালোক এই ফেস মাস্কটো ইউজ কৰি বহুত লাভান্বিত হ'ব মাত্ৰ দুটা ইনগ্ৰেডিয়েন্ট লাগিব অতি সহজে আপোনালোকে ঘৰতে তৈয়াৰ কৰি ল'ব পাৰিব এই DIY ফেস মাস্কটো মেইন টপিকলৈ যোৱাৰ আগতে আৰু এটা কথা কৈ দিও আপোনালোকক মোৰ চেনেলৰ যিসকল মেম্বাৰ আছে তেওঁলোকে যাতে এই ভিডিওটো এবাৰ লাইক কৰি দিয়ে আৰু এবাৰ শেয়াৰ কৰি দিয়ে যাতে বাকি সকলে এই ভিডিওটো পাই যাতে লাভান্বিত হয় আৰু যিসকল নতুনকৈ মোৰ এই চেনেলত আহিছে তেওঁলোকে এই চেনেলটো এবাৰ সাবস্ক্ৰাইব কৰি দিব যাতে চিৰদিনৰ কাৰণে তেওঁলোক মেম্বাৰ হৈ যায় তো আহক দেৰি নকৰি ফটাফট কেনেকৈ মই DIY ফেস মাস্কটো বনাইছো চাও আহক তো তাৰ কাৰণে লাগিব ফ্ৰেছ এলোভেৰা লাগিব আৰু মই এনেকৈ দুডাল পাত ছিঙি লৈছো এলোভেৰা গছৰ পৰা আৰু পাত দুডাল ছিঙি মই অলপ সময় থৈ দিছো কাৰণ ইয়াৰ পৰা এটা হালধীয়া ৰস ওলায় সেই হালধীয়া ৰসটো পেলাই ল'ব লাগিব তাৰ পিছতহে ইউজ কৰিব পাৰিম আৰু হালধীয়া ৰসটো বহুত তিতা মানে বেয়া হয় হেতু পয়জনাস হয় সেই কাৰণে হেতু পেলাই ল'ব লাগিব আৰু পেলাই লৈ অলপ সময় থৈ দিছো যাতে ৰসটো ওলাই যায় হালধীয়া ৰসটো আৰু হালধীয়া ৰসটো ওলাই যোৱাৰ পিছত মই ভালদৰে ধুই পখালি এনেকৈ কাটি লম এলোভেৰা গছডাল মানে এলোভেৰা পাতটো আৰু পাতটো এনেকৈ কাইট যিটা আছে সেইকেইটা এনেকৈ কাটি ল'ব লাগিব সাইডটো এনেকৈ কাটি লৈছো আৰু কাটি লোৱাৰ পিছত কি কৰোঁ আপোনালোকে চাই গৈ থাকক এলোভেৰাটো বহুত বেছি উপকাৰী হয় আমাৰ ছালখন আৰু চুলিৰ কাৰণে আৰু ইয়াৰ বহুতো বেছি বেনিফিটছ আছে বেলেগ বেলেগ কাৰণত হেলথৰ কাৰণেও বহুত বেছি এই উপকাৰী হয় আৰু তাক বেলেগ বেলেগ ধৰণে মানুহে ব্যৱহাৰ কৰে আৰু ছালখনৰ কাৰণে মই কেনেকৈ ব্যৱহাৰ কৰিছো আৰু ইয়াত কি এড কৰিম সেইটো আপোনালোকে চাই থাকিব ভিডিওটো শেষলৈকে এলোভেৰাটো কি বস্তু আগতে একো গমে পোৱা নাছিলো আজিকালি ইমান এলোভেৰাৰ ডিমান্ড বাঢ়ি গৈ আছে আৰু ইয়াৰ বেনিফিটছ বিলাক ইমান বেছি সেই কাৰণে মানুহে ইয়াক বহুত বেছি ব্যৱহাৰ কৰিব লৈছে এতিয়া এলোভেৰাত ভিটামিন সি ভিটামিন ই আৰু কেৰোটিন থাকে সেই কাৰণে আমাৰ ছাল আৰু চুলিৰ কাৰণে বহুত বেছি উপকাৰী হয় ইয়াৰ উপৰিও সানবাৰ্ন ৰক্ষা পৰা ই বহুত উপকাৰী হয় এলোভেৰা আৰু তাৰ উপৰিও ডাৰ্ক স্পট নাইকিয়া হোৱাত সহায় কৰে এলোভেৰাই একনি আৰু ষ্ট্ৰেচ মাৰ্ক কমোৱাটো বহুত বেছি উপকাৰী হয় এই এলোভেৰা তো এলোভেৰা জেলটো মই এনেকৈ উলিয়াই ল'লো উলিয়াই লোৱাৰ পিছত মই ইয়াৰ লগত এড কৰিম আৰু এটা বস্তু হালধি আধা চামুচ মই এড কৰিম এই এলোভেৰা জেলটোৰ লগত আৰু হালধিটো বহুত বেছি উপকাৰী হয় আমাৰ ছালখনৰ কাৰণে যিকোনো কাৰণতে আমাৰ হালধি বহুত বেছি উপকাৰী হয় আমাৰ হেলথৰ কাৰণেও ভাল বিশেষকৈ ছালখনৰ কাৰণে বহুত বেছি ভাল হালধি তো হালধি আৰু এলোভেৰা জেল যদি মিক্স কৰি এনেকৈ ফেস মাস্ক বনাই আপোনালোকে ঘৰতে যদি মুখত সানে আপোনালোকৰ ছালখনৰ পৰা যি ক'লা দাগ আছে আৰু পিগমেন্টেশন আছে সেইবোৰ সমস্যাও সমাধান হ'ব লগতে আপোনালোকৰ ছালখনো ব্ৰাইটনেছ হ'ব মানে বগা হৈ পৰিব এই ফেস মাস্কটো ইউজ কৰিলে তো মোৰ ফেস মাস্কটো বনোৱা হৈ গৈছে এয়া চাওক আৰু ইয়াৰ পিছতে মই মুখত এপ্লাই কৰিম আৰু এই ফেস মাস্কটো এপ্লাই কৰাৰ আগতে মুখখন ভালকৈ সাফা কৰি ল'ব লাগিব ভালকৈ ধুই ল'ব লাগিব তাৰ পিছত এইটো এপ্লাই কৰিব মই মোৰ মুখখন ধোৱা হৈ গৈছে সাফা কৰি লৈছো মই আগতে আৰু এনেকৈ অকমান এলোভেৰা পাতটোতে এনেকৈ অকমান তিয়াই পেলাই এনেকৈ লগাই লম আগতে স্কিনখন আগতে মই তিতাই লম তাৰ পিছত মই এই এলোভেৰা জেল যেটো মই হালধি দি যেটো ফেস মাস্ক বনাইছিলো সেইটো মই এনেকৈ হাতেৰে এপ্লাই কৰি গুটেই মুখখনতে তো গুটেই মুখতে যেতিয়া এপ্লাই কৰা হ'ব এই ফেস মাস্কটো তাৰ পিছত আপোনালোক অলপ সময় ৰখি দিব 5-10 মিনিট সময় ৰখি দিব আৰু 5-10 মিনিট মান যেতিয়া হৈ যাব তাৰ পিছত মুখখন ভালদৰে ধুই দিব অকমান কুহমিয়া পানী দি হালধি আৰু এলোভেৰাটো আমাৰ স্কিনৰ কাৰণে বহুত হেল্পফুল হয় আৰু এই যেটো ফেস মাস্ক মই বনাইছো হেতু ইউজ কৰিও আপোনালোকে বহুত উপকৃত হ'ব আপোনালোকে ঘৰতে এনেকৈ অতি সহজে তৈয়াৰ কৰি ল'ব পাৰিব তো মোৰ যিখিনি ৰখি গৈছিলে মই সেইখিনি হাতত এপ্লাই কৰি দিলো আৰু হাতখন এপ্লাই কৰাৰ পিছত ধুই দিয়াৰ পিছত চাওক হাতৰ ৰংটো ব্ৰাইটনেছ আহি গৈছে কিমান তো এনেকৈ মই অলপ সময় ৰখাৰ পিছত 5 মিনিট ৰখাৰ পিছত মুখখন ধুই দিয়াৰ পিছত মোৰ মুখখনৰ চাওক ৰংটো
মুখৰ যি কলা দাগ আছিলে মোৰ পিগমেণ্টেশ্যন আছিলে সেইবোৰ লাহে লাহে মোৰ নাইকিয়া হৈ গৈছে এয়া চাওক আপোনালোকে চাব পাৰে মোৰ স্কিনটো তো আজিৰ ভিডিঅ'টো ইমানেই আছিলে কেনেকুৱা পালে আপোনালোকে কমেণ্টত জনাব আকৌ এটা নেক্সট বিউটি টিপছ লৈ আপোনালোকৰ ওচৰত আহিম